যোৱাকালি আৰ্লি মৰ্ণিং ৰাতিপুৱা ইয়াতে শিলচৰ থানাৰ অন্তৰ্গত আৰু ৰাঙিখাৰী আউটপষ্টৰ অন্তৰ্গত নেশ্যনেল হাইৱে এটা চুৰি ঘটনা সংঘটিত হৈছিলে আৰু শ্ৰী শ্ৰী শনিদেৱ মন্দিৰৰ পৰা আ অলংকাৰ চুৰি দুষ্কৃতিকাৰী বা চোৰে চুৰ কৰি লৈ গৈছিলে এই ঘটনা সং সংক্ৰান্তত আমি পুৱাই ঘটনাস্থলী যেতিয়া আমি পৰি মানে ঘটনাস্থলী যেতিয়া লৈ যেতিয়া আমি যাওঁ ঘটনাস্থলীত যোৱাৰ পিছত আমি গোটেই বিষয়টো অনুসন্ধান কৰোঁ আৰু চৌব্বিছ ঘণ্টাৰ ভিতৰতে আমি জোৰ তদন্ত চলাই যিকেইজন ব্যক্তিয়ে এই ঘটনাটোৰ সৈতে জড়িত চুৰি কাৰ্যৰ সৈতে জড়িত গোটেইকেইজন ব্যক্তিক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে শ্ৰী শ্ৰী চি শনিদেৱ মন্দিৰৰ পৰা চুৰি কৰা যি অলংকাৰ পাতি আছে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই সংক্ৰান্তে আমি ইতিমধ্যে দূৰ তদন্ত চলাওঁতে আমি সেই অঞ্চলত থকা আমি ভ্ৰমণ কৰি তাৰ যিটো ফৰেঞ্চিক্স ফৰেনচিক্সৰ আমি সহায় লৈছোঁ তাৰ লগতে আমি ফিংগাৰ প্ৰিণ্টছৰ সহায় লৈছোঁ আৰু টেকনিকেল এনালিচিছৰ জৰিয়তে আমি চৌবিছ ঘণ্টাৰ ভিতৰতে এই যি ছুৰি ঘটনা সংঘটিত হৈছিলে তেওঁক ধৰা পেলাবলৈ আমি সক্ষম হ'লোঁ আৰু যিজন মূল অভিযুক্ত ব্যক্তি যি এই ঘটনা সংঘটিত কৰিলে আৰু ছুৰি কাৰ্য সম্পাদিত কৰিলে তেওঁৰ নাম হ'ল অনিত দাস তেওঁৰ বয়স হ'ল সাতাইছ বছৰ তেওঁৰ পিতৃৰ নাম হ'ল অজিত দাস তেওঁৰ ঘৰ হ'ল জলতা বস্তি পি এইচ চি টিলা অসম ইউনিভাৰ্চিটি দুৱাৰবন কিছুদিনৰ আগতে প্ৰায় পোন্ধৰ দিনৰ আগতে এই ব্যক্তিজন জেলত আছিলে আৰু জেলৰ পৰা পোন্ধৰ দিন আগতে তেওঁ ওলাইছেবন্দৰ থানাৰ আন এক অপৰাধমূলক ঘটনাত জড়িত হৈ আছিলে গতিকে তেওঁ এৰেষ্ট হৈছিলে আৰু জেলৰ পৰা ওলাই আহিয়ে তেওঁ এই ঘটনা সংঘটিত কৰিলে আৰু তেওঁৰ লগত সহযোগ কৰা যিহেতুকে এই তেওঁ ফুলৰ অলংকাৰ আৰু ৰূপৰ অলংকাৰ চুৰি কৰি লৈ গৈ তেওঁ আন এজন সহযোগীৰ সৈতে সেই বিক্ৰী কৰিছিলে তেওঁৰ নাম হ'ল পল্লৱ দাস বয়স ছাব্বিছ বছৰ তেওঁৰ দেউতাকৰ নাম হ'ল তপন দাস চিলকুৰি কেম্প সাত নম্বৰ কেম্প গুংগোৰ তেওঁকো আমি নিশাৰ ভিতৰতে ধৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে এজন জুৱেলাৰীৰ দোকানৰ এজন মালিক আছে য'ত তেওঁলোকে বিক্ৰী কৰিছিলে তেখেতকো আমি কৰায়ত্ব কৰিছোঁ আৰু তেখেতকো আমি সোধ পোছ কৰি আছোঁ আৰু গোটেই ঘটনাৰ সংক্ৰান্তত আমি এটা সোণৰ চেইন আৰু শ্ৰী শ্ৰী শনিদেৱৰ চকুৰ মণিত থকা সোণ সেই সোণ আমি উদ্ধাৰ কৰিছোঁ